আমি শুনি অহা স্বৰ্গখনেই প্ৰকৃততে চন্দ্ৰপৃষ্ঠ নেকি? তাতেই আছে নেকি দেৱতাসকল? চন্দ্ৰপৃষ্ঠ বুলি বিজ্ঞানীসকলে কৈ অহা সেই পৃষ্ঠত প্ৰকৃততে কি আছে? অলেখ কাহিনী, অলেখ কৌতূহল। চাহ দোকানৰ আড্ডাৰ পৰা আঘুনি আইতাৰ বিয়নী মেললৈকে যেন এতিয়া সকলোতে চন্দ্ৰজানৰ চৰ্চা। আৰু এতিয়া যেন শৈশৱৰ সেই কৌতূহলৰ এটা এটাকৈ উত্তৰ দিছে ইছৰোৱে। ইছৰোৱে সন্ধান দিছে মহাশূন্য চন্দ্ৰৰ মধ্যাকৰ্ষণৰ। উল্লেখযোগ্য যে আগন্তুক 14 দিন চন্দ্ৰযান 3ৰ বিক্ৰম আৰু প্ৰজ্ঞানে অভিযান চলাব চন্দ্ৰপৃষ্ঠত। ইছৰোৰ এই সাফল্যই বিশ্বৰ প্ৰতিখন দেশকেই ভাবিবলৈ বাধ্য কৰাইছে। ভাৰত প্ৰযুক্তিৰ ক্ষেত্ৰত বহুদূৰ বাট আগুৱাই যোৱাৰ কথা ভাৰতৰ লগে লগে এতিয়া চৰ্চিত হৈছে। আমেৰিকাই চন্দ্ৰলৈ পঠিওৱা মানৱযান প্ৰসংগ 50 বছৰ পূৰ্বেই চন্দ্ৰত অভিযান চলাইছিল আমেৰিকাই। চন্দ্ৰপৃষ্ঠত 21 ঘণ্টা 37 মিনিট সময় কটাইছিল আমেৰিকাৰ 2 বিজ্ঞানীয়ে। উল্লেখযোগ্য যে চন্দ্ৰপৃষ্ঠত 21 ঘণ্টা ঘূৰি ফুৰি কটাইছিল নাছাৰ মহাকাশচাৰীয়ে। চন্দ্ৰৰ হিচাপত তেওঁলোকে তাত 2 ঘণ্টা 30 মিনিট সময় অতিবাহিত কৰিছিল আৰু তাৰ পাছতেই লুনাৰ মডিউললৈ তেওঁলোক উভতি যায়। কিন্তু তাত আছিল প্ৰাণৰ বিপদো। উল্লেখযোগ্য যে পৃথিৱীলৈ উভতি অহাৰ পিছত 21 দিন কোৱাৰেণ্টাইনত ৰখা হৈছিল নীল আৰ্মষ্ট্ৰং। ইণ্টাৰনেশ্যনেল ডেস্ক, অসম লাইভ 24। আমি শুনি অহা স্বৰ্গখনেই প্ৰকৃততে চন্দ্ৰপৃষ্ঠ নেকি? তাতেই আছে নেকি দেৱতাসকল? চন্দ্ৰপৃষ্ঠ বুলি বিজ্ঞানীসকলে কৈ অহা সেই পৃষ্ঠত প্ৰকৃততে কি আছে? অলেখ কাহিনী, অলেখ কৌতূহল। চাহ দোকানৰ আড্ডাৰ পৰা আঘুনি আইতাৰ বিয়নী মেললৈকে যেন এতিয়া সকলোতে চন্দ্ৰজানৰ চৰ্চা। আৰু এতিয়া যেন শৈশৱৰ সেই কৌতূহলৰ এটা এটাকৈ উত্তৰ দিছে ইছৰোৱে। ইছৰোৱে সন্ধান দিছে মহাশূন্য চন্দ্ৰৰ মধ্যাকৰ্ষণৰ। উল্লেখযোগ্য যে আগন্তুক 14 দিন চন্দ্ৰযান 3ৰ বিক্ৰম আৰু প্ৰজ্ঞানে অভিযান চলাব চন্দ্ৰপৃষ্ঠত। ইছৰোৰ এই সাফল্যই বিশ্বৰ প্ৰতিখন দেশকেই ভাবিবলৈ বাধ্য কৰাইছে। ভাৰত প্ৰযুক্তিৰ ক্ষেত্ৰত বহুদূৰ বাট আগুৱাই যোৱাৰ কথা ভাৰতৰ লগে লগে এতিয়া চৰ্চিত হৈছে। আমেৰিকাই চন্দ্ৰলৈ পঠিওৱা মানৱযান প্ৰসংগ 50 বছৰ পূৰ্বেই চন্দ্ৰত অভিযান চলাইছিল আমেৰিকাই। চন্দ্ৰপৃষ্ঠত 21 ঘণ্টা 37 মিনিট সময় কটাইছিল আমেৰিকাৰ 2 বিজ্ঞানীয়ে। উল্লেখযোগ্য যে চন্দ্ৰপৃষ্ঠত 21 ঘণ্টা ঘূৰি ফুৰি কটাইছিল নাছাৰ মহাকাশচাৰীয়ে। চন্দ্ৰৰ হিচাপত তেওঁলোকে তাত 2 ঘণ্টা 30 মিনিট সময় অতিবাহিত কৰিছিল আৰু তাৰ পাছতেই লুনাৰ মডিউললৈ তেওঁলোক উভতি যায়। কিন্তু তাত আছিল প্ৰাণৰ বিপদো। উল্লেখযোগ্য যে পৃথিৱীলৈ উভতি অহাৰ পিছত 21 দিন কোৱাৰেণ্টাইনত ৰখা হৈছিল নীল আৰ্মষ্ট্ৰং। ইণ্টাৰনেশ্যনেল ডেস্ক, অসম লাইভ 24। আমি শুনি অহা স্বৰ্গখনেই প্ৰকৃততে চন্দ্ৰপৃষ্ঠ নেকি? তাতেই আছে নেকি দেৱতাসকল? চন্দ্ৰপৃষ্ঠ বুলি বিজ্ঞানীসকলে কৈ অহা সেই পৃষ্ঠত প্ৰকৃততে কি আছে? অলেখ কাহিনী, অলেখ কৌতূহল। চাহ দোকানৰ আড্ডাৰ পৰা আঘুনি আইতাৰ বিয়নী মেললৈকে যেন এতিয়া সকলোতে চন্দ্ৰজানৰ চৰ্চা। আৰু এতিয়া যেন শৈশৱৰ সেই কৌতূহলৰ এটা এটাকৈ উত্তৰ দিছে ইছৰোৱে। ইছৰোৱে সন্ধান দিছে মহাশূন্য চন্দ্ৰৰ মধ্যাকৰ্ষণৰ। উল্লেখযোগ্য যে আগন্তুক 14 দিন চন্দ্ৰযান 3ৰ বিক্ৰম আৰু প্ৰজ্ঞানে অভিযান চলাব চন্দ্ৰপৃষ্ঠত। ইছৰোৰ এই সাফল্যই বিশ্বৰ প্ৰতিখন দেশকেই ভাবিবলৈ বাধ্য কৰাইছে। ভাৰত প্ৰযুক্তিৰ ক্ষেত্ৰত বহুদূৰ বাট আগুৱাই যোৱাৰ কথা ভাৰতৰ লগে লগে এতিয়া চৰ্চিত হৈছে। আমেৰিকাই চন্দ্ৰলৈ পঠিওৱা মানৱযান প্ৰসংগ 50 বছৰ পূৰ্বেই চন্দ্ৰত অভিযান চলাইছিল আমেৰিকাই। চন্দ্ৰপৃষ্ঠত 21 ঘণ্টা 37 মিনিট সময় কটাইছিল আমেৰিকাৰ 2 বিজ্ঞানীয়ে। উল্লেখযোগ্য যে চন্দ্ৰপৃষ্ঠত 21 ঘণ্টা ঘূৰি ফুৰি কটাইছিল নাছাৰ মহাকাশচাৰীয়ে। চন্দ্ৰৰ হিচাপত তেওঁলোকে তাত 2 ঘণ্টা 30 মিনিট সময় অতিবাহিত কৰিছিল আৰু তাৰ পাছতেই লুনাৰ মডিউললৈ তেওঁলোক উভতি যায়। কিন্তু তাত আছিল প্ৰাণৰ বিপদো। উল্লেখযোগ্য যে পৃথিৱীলৈ উভতি অহাৰ পিছত 21 দিন কোৱাৰেণ্টাইনত ৰখা হৈছিল নীল আৰ্মষ্ট্ৰং। ইণ্টাৰনেশ্যনেল ডেস্ক, অসম লাইভ 24।